নমস্কাৰ আপুনি চাইছে দ্রুত সংবাদ গুৱাহাটীৰ পৰা আজি লোকসভা নিৰ্বাচনৰ অনন্তংকা বজাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খানাপাৰাত প্ৰায় 1.5 লাখ লোকৰ বিশাল জনসভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে ষ্টাফ কলেজত 150 গৰাকী বিশিষ্ট ব্যক্তিৰ সৈতে কৰিব মত বিনিময় পুৱাৰ পৰাই খানাপাৰালৈ জনতাৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভাত অংশ লবলৈ গুৱাহাটীত ভিৰ বাঢ়িছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকৰ পুৱাৰে পৰাই খানাপাৰাৰ লগতে গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে দেখা গৈছে জনসভাত অংশ লবলৈ অহা লোকৰ ভিৰ 1.5 লাখ বন্তি প্ৰজ্বলনৰ জৰিয়তে খানাপাৰাত প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনালে ৰাজ্য বিজেপিয়ে প্ৰথমবাৰলৈ গুৱাহাটী চহৰৰ মাজেৰে ৰাইজৰ অভিবাদন লৈ যাত্ৰা কৰিলে মোদীৰ বিশাল কনভয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ সাজু হৈছে খানাপাৰা সজাৰ পৰা তোলা হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ খানাপাৰা জনসভাস্থলীত লগোৱা হৈছে মোদীৰ সুবিশাল প্ৰতিচ্ছবি আৰু জনসমাগমৰ প্ৰতিলক্ষ্য ৰাখি ভাঙি দিয়া হৈছে খানাপাৰা খেলপথাৰ দেৱাল পৰ্যন্ত প্ৰধানমন্ত্ৰীয়ে আৰম্ভণি কৰিব মুঠ 11,599 কোটি টকাৰ এক প্ৰকল্পৰ আৰু প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব কেইবাটাও প্ৰকল্পৰ আধাৰশিলা ইয়াৰ অধীনত মুকলি কৰিব বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰ সংযোগী আৰু দলবাৰীৰ পৰা জামুগুৰি সংযোগী চাইলেনযুক্ত পথ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থাপন কৰিব মা কামাখ্যা দিব্যলোক পৰিযোজনা প্ৰকল্পৰ আধাৰশিলা এই প্ৰকল্প নিৰ্মাণৰ বাবে ধাৰ্য কৰা হৈছে 498 কোটি টকা প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ সংযোগী পথৰ বহলীকৰণ প্ৰকল্পৰ আধাৰশিলা 358 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব এই প্ৰকল্প অসমালা 2.0 আঁচনিৰ অধীনত 38খন দলং নিৰ্মাণৰ লগতে 43টা পথৰ উন্নীতকৰণৰ কামো শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ইয়াৰ বাবে ব্যয় ধাৰ্য কৰা হৈছে 4,444 কোটি টকা নেহৰু ষ্টেডিয়ামক ফিফা মানৰ ফুটবল ষ্টেডিয়ামলৈ উন্নীতকৰণৰ আধাৰশিলাও স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে 831 কোটি টকা ব্যয় সাপেক্ষে ৰূপায়ণ কৰা হ'ব এই প্ৰজেক্ট প্ৰধানমন্ত্ৰীগৰাকীয়ে স্থাপন কৰিব চন্দ্ৰপুৰ ষ্টেডিয়াম আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় লগতে আন্তঃগাঁথনি উন্নয়ন প্ৰকল্পৰ আধাৰশিলা চন্দ্ৰপুৰ ষ্টেডিয়ামৰ বাবে 300 কোটি টকা আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় আৰু হাস্পতাল আন্তঃগাঁথনি উন্নয়ন প্ৰকল্পৰ বাবে 2,350 কোটি টকা ব্যয় ধাৰ্য প্ৰধানমন্ত্ৰীয়ে স্থাপন কৰিব কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় আৰু ইউনিটি মলৰো আধাৰশিলা কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয়ৰ 578 কোটি টকা ব্যয় ধাৰ্য কৰা হৈছে লগতে 297 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব ইউনিটি মল প্ৰধানমন্ত্ৰীৰ ভ্ৰমণক লৈ মহানগৰীৰ পথ নিৰ্দেশনা 17 আৰু 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ বাধ্যবাধকতা দিয়া হৈছে ঘাইপথ দুটাত মালবাহী বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে শনিবাৰে দিনৰ 2 বজাৰ পৰা নিশা 11 বজালৈকে আৰু দেওবাৰে পুৱা 4 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে এই পথ নিৰ্দেশনা কেইবাটাও পথত বাণিজ্যিক বাহনৰ চলাচলত নিষেধাজ্ঞা দিয়া হৈছে জি এছ ৰোড পাঞ্জাবাৰী ৰোড লগতে বিবৰুৱা ৰোড জি এন পি ৰোড এ টি ৰোড ডি জি ৰোডতো নিষেধাজ্ঞা দিয়া হৈছে দিনৰ 2 বজাৰ পৰা নিশা 10 বজালৈকে বাণিজ্যিক বাহন চলাচলত থাকিল নিষেধাজ্ঞা কেইবাটাও পথত বাণিজ্যিক বাহন চলাচলত নিষেধাজ্ঞা জি এছ ৰোড পাঞ্জাবাৰী ৰোড 6 মাইল নাৰেঙ্গী ৰোড ত্ৰিপুৰা ৰোড বেলতলা বজাৰ ৰোড বেলতলা বশিষ্ঠ ৰোডত নিষেধাজ্ঞা আৰোপ কৰা হ'ল দেওবাৰে পুৱা 5 বজাৰে পৰা সন্ধিয়া 7 বজালৈকে এই নিষেধাজ্ঞা দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত ঘটিগল অঘটন প্ৰশিক্ষণৰত দুটা গোটৰ মাজত হতাহতি 6জনকৈ লোকাহত মণিপুৰৰ কুকি আৰু মেইতে প্ৰশিক্ষণ গোটৰ মাজত লাগি গ'ল সংঘাত আহতসকলক উন্নত চিকিৎসাৰ বাবে যোৰহাট মেডিকেল কলেজত ভৰ্তি কৰোৱা হয় দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে দিল্লী আদালতৰ দ্বাৰস্থ হৈছে ইডি পাঁচবাৰকৈ চমন দিয়াৰ পিছতো এনফৰ্চমেণ্ট ডাইৰেক্টৰেটত হাজিৰ নোহোৱাত কেজৰিৱালৰ বিৰুদ্ধে অভিযোগ দাখিল কৰা হৈছে 7 ফেব্ৰুৱাৰীত হ'ব ইয়াৰে শুনানি ধেমাজিত ভয়ংকৰ দুৰ্ঘটনাত আৰক্ষী বিষয়াৰ মৃত্যু ঘটিছে পথ দুৰ্ঘটনাত মৃত্যু এছ আই কুলধৰ নেওগৰ অল্টো আৰু ট্ৰাকৰ মাজত হৈছিল সংঘৰ্ষ ট্ৰাকৰ খুন্দা তিতাতে মৃত্যু আৰক্ষী বিষয়াজনৰ অল্টো বাহনেৰে গোগামুখৰ দিশৰ পৰা আহি আছিল কুলধৰ নেওগ প্ৰবঞ্চক মানক চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে পশ্চিমবংগৰ আলিপুৰ দুৱাৰৰ পৰা এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰিছে মানক চলিহাক দিছপুৰ থানাত ৰুজু হোৱা প্ৰবঞ্চনাৰ গোচৰ গ্ৰেপ্তাৰ কৰা হৈছে চলিহাক আলফা স্বাধীনৰ শিবিৰত বন্দী মানক বৰগোহাঁই কাণত হাঙুৰ খাই পৰিছে যুৱকজনৰ নাম এইবাৰ মুখ খুলিছে মানক চলিহাৰ প্ৰেমিকা বুলি নাম চৰ্চাত থকা এগৰাকী যুৱতীয়ে মানক চলিহাৰ লগত বৰ্তমান কোনো সম্পৰ্ক নাই বুলি দাবী কৰিছে পিংকী নামৰ যুৱতীগৰাকীয়ে প্ৰায় 2 বছৰ পূৰ্বে সম্পৰ্ক ছেদ কৰাৰ তথ্য তেওঁ দাঙি ধৰিছে নৰ মহাবিদ্যালয়ৰ চি আই ডিৰ অভিযান নিযুক্তি প্ৰক্ৰিয়াত ভুৱা অনুসূচিত জাতি প্ৰমাণ পত্ৰ ব্যৱহাৰৰ গুৰুতৰ অভিযোগ জেৰাৰ সন্মুখীন মহাবিদ্যালয়খনৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষ কিৰণ হালৈ অধ্যাপক টুম্পা পাল আৰু অৰ্চনা হালৈ অনুসূচিত জাতি পৰিষদে ৰুজু কৰা গোচৰৰ ভিত্তিতে অভিযান অসম কপুৱা ছাত্ৰ নেতা অনিমেষ ভূঞা হত্যাকাণ্ডৰ 5 অভিযুক্ত মুকলি
গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা জামিন লাভৰ পিছতে শনিবাৰে মুকলি আকাশৰ তললৈ পাঁচোজন অভিযুক্ত ইতিমধ্যে আৰক্ষী বাহনৰ খুন্দাত মৃত্যু ঘটিছিল মূল অভিযুক্ত নীৰজ দাস উৰফে কলা লৰাৰ বিগত প্ৰায় দুটা বছৰে যোৰহাট কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ আছিল বাৰ অভিযুক্ত জামিন লাভ কৰা অভিযুক্তসকল মোহন দাস বিতুপন দাস অকনি উৰফে সঞ্জু দাস ৰাতুল দাস আৰু বিক্ৰম দাস বাকী কেইজন অভিযুক্তৰো জামিন লাভৰ পূৰ্ণ সম্ভাৱনা আছে 2011 চনৰ 29 নৱেম্বৰত যোৰহাট চহৰত সংঘটিত হৈছিল সেই চাঞ্চল্যকৰ হত্যাকাণ্ড ঘটনাৰ তিনি মাহৰ ভিতৰতে আৰক্ষীয়ে দিছিল চাৰ্জশ্বীট যোৰহাটৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত চলাই গোচৰৰ বিচাৰ প্ৰক্ৰিয়াত ইতিমধ্যে 64জন লোকৰ সাক্ষ্য গ্ৰহণ কৰা হৈছে করিমগঞ্জত 7 কোটি টাকার হেরোইন জব্দ করা হয়েছে হেরোইন সহ গ্রেপ্তার করেছে মিজোরামের এগারী যুবতী 55টা সাবনের বাকসত আনিছিল 700 গ্রাম হেরোইন 6 নম্বর রাষ্ট্রীয় ঘাইপথর সরকোলা চলিছিল আরক্ষীর অভিযান টাটা ডিআইত গোপন চেম্বার বনায় আনিছিল ড্রাগসখিনি এতিয়া রহস্যর আবর্ততে আছে অসম অভিযান্ত্রিক মহাবিদ্যালয়ের ছাত্র বর্ণিলার মৃত্যুর গোটেই ঘটনা পরিয়ালের লোকে এয়া পরিকল্পিত হত্যাকাণ্ড বলে অভিযোগ তোলার বিপরীতে দুর্ঘটনাতে বর্ণিলার মৃত্যু হওয়া বলে দাবি করেছে বান্ধবীয়ে গুৱাহাটী মহানগৰীৰ কা বিৰোধী প্ৰতিবাদ মহানগৰীৰ দীঘলীপুখুৰীৰ সমীপৰ এন চি পি দলৰ কাৰ্যালয়ৰ বাকৰিত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ নাগৰিকত্ব সংশোধনী আইন বিৰোধী সমন্বয় সমিতিয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ ডঃ হীৰেণ গোহাঁইৰ নেতৃত্বত এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ মাধ্যম বিতৰ্ক আৰু কাক লৈ পুনৰ নিজৰ স্থিতি স্পষ্ট কৰিলে অসম সাহিত্য সভাই চি এ এ আৰু মাধ্যমক লৈ কেবিনেটৰ সিদ্ধান্তৰ বিৰোধিতা কৰিছে অসম সাহিত্য সভাই চি এ এৰো বিৰোধিতা সাহিত্য সভাৰ কাৰ বিৰুদ্ধে পুনৰ সৰব হৈছে সদৌসম ছাত্ৰ সন্থাৰ নিৰ্বাচন আহিলে কাক লৈ বিজেপিয়ে মেৰুকৰণৰ ৰাজনীতি কৰাৰ গুৰুতৰ অভিযোগ কাৰ বলবৎ হলেই তীব্ৰ আন্দোলনৰ হুংকাৰ দিছে আছু সভাপতি উৎপল শৰ্মাই নগাঁৱৰ দশন স্কুল খেলপথাৰত দিহানামৰ বিশ্ব ৰেকৰ্ডৰ অনুষ্ঠানত উত্তেজনা বিশ্ব ৰেকৰ্ডৰ কৰ্তৃপক্ষ উপস্থিত নোহোৱাত উত্তেজনা দিহানাম পৰিৱেশনৰ বাবে একত্ৰিত হৈছিল 20,000 আয়তী সন্ধিয়ালৈকে উপস্থিত নহল বিশ্ব ৰেকৰ্ডৰ কৰ্তৃপক্ষ পৰিস্থিতি অধিক উত্তপ্ত হোৱাত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত শিক্ষয়িত্ৰী তথা বিশিষ্ট শিশু সাহিত্যিক হেমলতা দত্ত হাজৰিকাৰ বিয়োগ শিৱসাগৰৰ কোৱৰপুৰৰ বাসগৃহত 69 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিলে ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত শিক্ষয়িত্ৰীগৰাকী অসম ভ্ৰমণৰ পূৰ্বে উৰিষ্যাত আছিল প্ৰধানমন্ত্ৰীগৰাকী সম্বলপুৰত ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্টৰ স্থায়ী চৌহদ উদ্বোধন কৰিলে প্ৰধানমন্ত্ৰীগৰাকী এখন জনসভাও সম্বোধন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অসমলৈ উষ্ম আদৰণি জনোৱা হৈছে নগাঁৱৰ পৰা 2 সহস্ৰাধিক বাইক লৈ প্ৰধানমন্ত্ৰীক আদৰিবলৈ ৰাওনা যুৱ মৰ্চাৰ সদস্য আৰু নগাঁও জিলা সভাপতি সুন্দৰ কুমাৰ শৰ্মাৰ নেতৃত্বত এই বাইক ৰেলী উলিওৱা হ'ল অসমত সন্মিলিত বিৰোধী ঐক্যৰ পৰা বাদ পৰাৰ পথত এতিয়া তৃণমূল কংগ্ৰেছ পশ্চিমবংগত আসনক লৈ মমতাৰ যুযুধান স্থিতিৰ পিছতে প্ৰতিক্ৰিয়া দিছে ভূপেন বৰাই বংগ তৃণমূল কংগ্ৰেছে আসন এৰি নিদিলে অসমতো নহয় আসনৰ বুজাবুজি ইণ্ডিয়া এলায়েন্সক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ব্যক্তিগত স্বাৰ্থত একগোট হোৱাৰ বাবে বিৰোধী ঐক্যত সন্মান হোৱা বুলি কটাক্ষ কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মন্তব্য গুৰুত্ব দিয়া নাই তৃণমূল কংগ্ৰেছৰ কৰিমগঞ্জ জিলা সমিতিয়ে কেন্দ্ৰীয় সমিতিয়েহে চূড়ান্ত সিদ্ধান্ত ল'ব বুলি মন্তব্য কৰিছে জিলা সভাপতি অধিবক্তা আব্দুৰ ৰছিদে আপ আৰু তৃণমূল কংগ্ৰেছে বিৰোধী ঐক্য মঞ্চৰ পৰা সন্দৰ্ভত এৰা সন্দৰ্ভত প্ৰদীপ বৰদলৈ দিলে প্ৰতিক্ৰিয়া নিৰ্বাচনলৈ এতিয়া বহু সময় বাকী আছে বুলি কৰিলে মন্তব্য বিৰোধী ঐক্য মঞ্চই ভাল ফল প্ৰদৰ্শন কৰিব বুলিও তেওঁ আশাবাদী ইণ্ডিয়া এলায়েন্সৰ সংঘাতক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী পীযুষ হাজৰিকাৰ ইণ্ডিয়া এলায়েন্স ভাঙি টুকুৰা টুকুৰ হ'ব বুলি আমি আগতে কৈছিলোঁ বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছে মুছলমানৰ বাহিৰে বেলেগক টিকট দিবই নোৱাৰে বুলি কৰিলে কটাক্ষ দি এলায়েন্সত চূড়ান্ত পৰ্যায়ত উঠিছে সংঘাত লোকসভা নিৰ্বাচনত কংগ্ৰেছে 40খন আসনো পোৱা সম্ভাৱনা নাই বুলি মন্তব্য কৰিছে মমতা বেনাৰ্জীয়ে আৰু মমতা বেনাৰ্জীক ভুল তথ্য দিয়াৰ অভিযোগ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰা সমালোচনা মমতা বেনাৰ্জীয়ে পশ্চিমবংগলৈ অহা ন্যায় যাত্ৰা বাৰাণসী বা এলাহাবাদলৈ কিয় নগ'ল বুলি প্ৰশ্ন উঠিছে মমতা বেনাৰ্জীয়ে যদি সাহস আছে বিজেপিৰ যুঁজিবলৈ প্ৰত্যাহ্বান মমতাৰ লোকসভা নিৰ্বাচনক লৈ আপৰ গুৰুত্বপূৰ্ণ বৈঠক দিল্লীৰ আপৰ কাৰ্যালয়ত অনুষ্ঠিত হ'ল বৈঠক উপস্থিত থাকে অসমৰো 6গৰাকী আপ নেতা বৈঠকত উপস্থিত থাকে অৰবিন্দ কেজৰিৱাল লোকসভা নিৰ্বাচন সমষ্টিক লৈ আলোচনা বৈঠকত বিজেপিৰ পিতামহ লালকৃষ্ণ আদৱানীলৈ দেশৰ সৰ্বোচ্চ সন্মান ভাৰতৰত্ন বঁটাৰে বিভূষিত লালকৃষ্ণ আদৱানী বঁটা ঘোষণাৰ পিছতে আদৱানী শুভেচ্ছা জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে এক্সযোগে প্ৰধানমন্ত্ৰীয়ে শ্বেয়াৰ কৰিলে আনন্দ বাৰ্তা 2015 চনৰ ভাৰতৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্ম বিভূষণ বঁটাৰে সন্মানিত কৰা হৈছিল লালকৃষ্ণ আদৱানীক বিজেপিৰ অন্যতম প্ৰতিষ্ঠাপক সদস্য লালকৃষ্ণ আদৱানীলৈ 3বাৰকৈ
Dollar, Hobapoti Isabe Advani, a Kaitani Bakurisi, Lunos Honanabus, on a Prohambara Babe Lukohavaloi, near Basito Hosil Advani. Punora February Peter Lukova Nirbason or Homo Husi Hukona Koribola Haju and Nirbason, I Yarbo Bay, Hom Hom, Bibino Rajor, Homosi, Hompona Gorba, Protonotri Narita Modi, or Homotinita Project, Lukova Nirbason, Onusito Varas, Hom Havana. UCC Grito Koradi Kilturakan Cabinet, Ohahota, Durakan Grito, UCC, Dimente Biki Committee, Dahil Kurisa Protibedan, Mukamontri, Pushkar Singh, Namik, Dakil Korila Protibedan, so February Hodona, Dakil Korahabo Hosora. What is Sonia Lornoton Mucho Niati, Nijuki, Rastapoti, Nijuki Dile, Niati, Bijoy Bishnoi, Aruniati, Bijoy Bishnoi, Mucho Niati, Isabe, Nijuki, Diaz, Bottoman, Rajasthan, Sonia Lord Berto, Niati Bishnoi. মুখ্যমন্ত্রী অরবিন কেজরিওয়ালৰ ঘৰত দিল্লী আৰক্ষীৰ ক্রাইম ব্রাঞ্চৰ দল উপস্থিত হল বিজেপিৰ বিৰুদ্ধে আপ বিধায়ক ক্ৰয় কৰিবলৈ চেষ্টা কৰাৰ অভিযোগ তুলিছিল আপে আৰু ঘটনা সন্দৰ্ভত সবিশেষ তথ্য ললে দিল্লী আৰক্ষীয়ে ঝাৰখণ্ডত উতাল ৰাজনীতিৰ জপনিকা পৰিল মুখ্যমন্ত্রী ৰূপে শপত ললে চম্পাই সোরেনে 5 ফেব্ৰুৱাৰীত হ'ব চম্পাই সোরেন চৰকাৰৰ ফ্লোৰ টেষ্ট শপত লোৱাৰ পিছত দুই মন্ত্ৰীক লৈ প্ৰথমখন কেবিনেটো অনুষ্ঠিত হল 5 দিনৰ ইডিৰ জিম্মাত প্ৰাক্তন মুখ্যমন্ত্রী হিমন্ত সোরেন আছে মৰিগাঁও লাহৰি ঘাটৰ ভয়ংকৰ দুৰ্ঘটনা লাহৰি ঘাটৰ ৰজা গাধুৱাত পথ দুৰ্ঘটনাত হিতাতে নিহত হৈছে বাইক আৰোহী লাহৰি ঘাটৰ ৰজা গাধুৱা টাটা মেজিক আৰু বাইকৰ মুখামুখি সংঘৰ্ষত হিতাতে মৃত্যু লোকৰাকে ধুবুৰী তামাহা থানাৰ অন্তৰ্গত বাহন্তিপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা নিৰ্মীয়মান ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত দুৰ্ঘটনা ওভাৰলোড ডাম্পাৰে পিছফালৰ পৰা খুন্দিয়ালে আন এখন ডাম্পাৰৰ কথনপি প্ৰাণৰক্ষা কৰিছে চালকে নিমেনৰ নগৰ গঠিয়াতলিত প্ৰতিনিখা ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ কাষত ৰখাই থোৱা ডাম্পাৰত খুন্দা তীব্ৰবেগী বিলাসী বাহনৰ হিতাতে বাহনখনৰ চালকজন নিহত ঘনকুলিৰ বাবে সংঘটিত হয় পথ দুৰ্ঘটনা বুকাঘাটৰ বহিখোৱা চাপৰিত অগ্নিকাণ্ড এখন ব্ৰয়লাৰ মুৰ্গীৰ ফাৰ্মত সংঘটিত হল এই অগ্নিকাণ্ড এখন স্থানীয় বিয়াৰ পানী তোলা দলৰ কেইজনমান যুৱকে আনন্দতে আটচবাজি জ্বলাওঁতে ফটকা ফুটি জুই লাগে ব্ৰয়লাৰ মুৰ্গীৰ ফাৰ্মখনত হৰভুগড গুৰু দুজনাৰ অমৰ সৃষ্টি দিহা নামেৰে বিশ্ব ৰেকৰ্ড গঢ়িলে 12000 আইওটিৰ হৰি নামেৰে মুখৰিত হৈ পৰিল হৰভুগ মিনি ষ্টেডিয়াম ফুল তাল নাগাৰাৰ ধ্বনিৰে মুখৰিত হৈ পৰিল গুটি আকাশ পতা জিয়াই আছে পুনম পাণ্ডে ভাইৰেল পুনম পাণ্ডেৰ এটা ভিডিঅ' সার্ভাইকেল কেন্সাৰৰ কৰি হজাগতা বিয়পোৱাৰ বাবে অভিনেত্ৰী গৰাকীয়ে নাটক কৰাৰ দাবী কৰিছে কিন্তু ভিডিঅ' ভাইৰেল হোৱাৰ পিছত তীব্ৰ সমালোচনা কৰিছে অভিনেত্ৰী গৰাকী উলিয়াবৰা মিছাৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডকাইতি কাণ্ড বাহন আগছি যাত্ৰী গ্ৰনেৰে প্ৰহাৰ কৰিলে দুৰ্বৃত্তৰ মহিলাৰ আলংকাৰ কাহিনী আৰু অপচেষ্টা দুৰ্বৃত্তৰ দলৰ গুৱাহাটীৰ আমঙল আঠমঙলা গুৱাহাটীত খাই সৰু পথাৰলৈ উভতিছিল নৱ দম্পতীসহ পাঁচজনীয়া দলটো এখন বেলেনো বাহনত আহিছিল দুৰ্বৃত্তৰ দল কলিয়াবৰ মিছা পাৰ হোৱাৰ পিছতে বেলেনো বাহনখনে আগভেটি ধৰিছিল ইনোভা বাহনখনক ইনোভা বাহনৰ আৰোহীয়ে চিঞৰ বাখৰ কৰা দুলাহে স্থানীয় লোক তাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুৰ্বৃত্তই ৱালগুছি আৰক্ষীৰ জালত পৰিছে দুধৰ্ষ চোৰ ধৃত চোৰটো কমল দাস গৃহস্থৰ বিয়া খাবলৈ যোৱাৰ সুযোগতে লুটিছিল সোণৰ আলংকাৰ নগদ দহন ৱালগুছি হাতী সত্ৰত সংঘটিত হৈছে চুৰিকাণ্ড গোৱালপাৰা জিলা কৃষ্ণাই আৰক্ষী থানাৰ অন্তৰ্গত খাৰডাং বজাৰত বন্যহস্তীৰ সন্ত্ৰাস চলিছে বন্যহস্তীৰ জাকে অঞ্চলটোত প্ৰৱেশ কৰি এটা পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে খাদ্য হিলং কৰিছে ধান আৰু চাউল যোৰহাটৰ পকামুৰা ফুকনআলীত পিঞ্জৰাবদ্ধ নাহৰ ফুটুকি যোৱা 25 জানুৱাৰীটো একে স্থানতে পিঞ্জৰাবদ্ধ হৈছিল নাহৰ ফুটুকি সমীপৰ চাহ বাগিচাত নাহৰ ফুটুকি প্ৰত্যক্ষ কৰিছিল একাংশই বন বিভাগৰ তৎপৰতা পিঞ্জৰাবদ্ধ পুনৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড গাঁ পথ মেৰামতি নকৰাৰ বাবে ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ বিশ্বনাথ চাৰিআলিৰ কোবাইগঢ়া গাঁওখনৰ পুনৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁতে জীয়াটো ভুগাইছে সকলোকে শিৱসেনাৰ নেতা গুলিয়া হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ মহাৰাষ্ট্ৰ বিজেপি বিধায়ক ধৃত বিজেপি বিধায়ক গণপাক গায়কোৱাড আৰু বিধায়কজনৰ দুই সহযোগীকো গ্ৰেপ্তাৰ কৰিছে মহাৰাষ্ট্ৰ উল হাছান নগৰৰ হিল লাইন থানাত সংঘটিত হৈছে এই ঘটনা হুনাপুৰৰ সুৰংগত খহনীয়া আৰু খহনীয়াৰ বাবে বোকাময় হৈ পৰিছে গোটেই ৰাজপথ সুৰংগটো পুনৰ যাতায়াতৰ সুচল কৰাৰ বাবে ব্যস্ত হৈ পৰা দেখা গৈছে মেঘালয় আৰক্ষী ছোৱাইন ফ্লুত আক্ৰান্ত হৈছে ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অশোক গেহলট ছোৱাইন ফ্লুৰ লগতে কভিডৰ অৱস্থিতিও ধৰা পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ দেহ ইৰাক আৰু ছিৰিয়াৰ ইৰাণী ঘাটিত আক্ৰমণ কৰিলে আমেৰিকাই আৰু ইৰাকে আমেৰিকাৰ এই আক্ৰমণক সাৰ্বভৌমত্বৰ উলংঘন বুলি সমালোচনা কৰিছে আমেৰিকাৰ কোনো লোকক হানি কৰিলে আমিও ইয়াৰ প্ৰত্যুত্তৰ দিম বুলি উভতি ধৰিছে জো বাইডেনে হাফলং চহৰৰ মাজমজিয়াত ভয়ংকৰ এক অগ্নিকাণ্ড অগ্নিকাণ্ড যা গৈছে এটা মোবাইলৰ শ্ব'ৰুম হাফলং জগন্নাথ বাৰীৰ বিপৰীত দিশত আছিল এই শ্ব'ৰুমটো
ইউনিক সলিউশন নামৰ মোবাইল শ্বোৰুমৰ কোটি টকাৰ মোবাইল তথা আইফোন জ্বলি চাৰখাৰ হৈ গৈছে ইন্দিকো বিমানত এথলিট সুবৰ্ণা ৰাজেক দুৰ্ব্যৱহাৰৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ক্ৰুৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে এথলিট সুবৰ্ণা ৰাজে আৰু শুকুৰবাৰে নতুন দিল্লীৰ পৰা চেন্নাইলৈ বিমানেৰে যাত্ৰা কৰিছিল এথলিট গৰাকীয়ে তেজপুৰত আটক দুই আমেৰিকাৰ নাগৰিকক ধৃত লোক দুজন হৈছে জন মেথিউ বনে আৰু মাইকেল জেমছ ফিনচুম দুয়োকে ই পাছপোৰ্টৰ সহায়ত ভাৰতত প্ৰৱেশ কৰিছিল দুয়োজনে ধৃত আমেৰিকাৰ নাগৰিক দুজনে ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যৰে আহিছিল তেজপুৰত উপস্থিত হৈছিল বিহাৰৰ মন্ত্ৰীসকলৰ মাজত দপ্তৰ বিতৰণ কাৰ্যসূচী আৰু মুখ্যমন্ত্ৰী নীতিশ কুমাৰে নিজৰ হাতত ৰাখিছে গৃহ বিভাগটো বিত্ত স্বাস্থ্য ক্ৰীড়া বিভাগ লাভ কৰিছে উপ মুখ্যমন্ত্ৰী চামৰা চৌধুৰীয়ে উপ মুখ্যমন্ত্ৰী বিজয় সিনহাক দিয়া হৈছে কৃষি বিভাগৰ দায়িত্ব তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ দ্বাদশ ডুমডুমা অধিৱেশনৰ শনিবাৰে দ্বিতীয়টো দিন দ্বিতীয় দিনত আছু পতাকা উত্তোলন কৰিলে তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ সভাপতি ৰাজা বালিমৰাই লগতে শ্বহীদ তৰ্পণ কাৰ্যসূচী কৰিলে সম্পাদক সমৰজ্যোতি গোহাঁয়ে ইয়াৰ পিছতে অনুষ্ঠিত হ'ল প্ৰতিনিধি সভা রাজ্য সরকারের ক্যাবিনেটর সিদ্ধান্তর বিরোধিতার নলবাড়ীত আসুর বিক্ষোভ সমদল বিজ্ঞান আর অঙ্ক বিষয়ত ইংরাজী পড়ুয়াত বিরোধিতা করেছে আসুয়ে নলবাড়ীর শহীদ ভবনের পর হতো ছাত্র সন্থার আহ্বান মর্মে নলবাড়ী জেলা ছাত্র সন্থায় বিক্ষোভ কার্যসূচী রূপায়ণ করে গুৱাহাটী প্রেস ক্লাবত অল আসাম হেলথ এন্ড টেকনিক্যাল ওয়েলফেয়ার এসোসিয়েশন কর্মচারীর সংবাদমেল কর্মচারীসকলের বিভিন্ন সমস্যা সমাধানের দাবি সংগঠনটোৱে অনুষ্ঠিত করলে সংবাদমেল দেরগাঁওর ফেটাপথার সমন্বয় ক্ষেত্র শুকুৰবাৰৰ পৰা অনুষ্ঠিত হোৱা শ্ৰীমন্ত শংকৰদেৱ সমাজ অসমৰ 34 সংখ্যক অধিৱেশনৰ দ্বিতীয়টো দিন বিস্তৃত কাৰ্যসূচী দ্বিতীয়টো দিনত অধিৱেশনস্থলী হৰিনামধ্বনিৰে মুখৰিত হৈ পৰে বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে দুগৰাকী মহিলা গুৱাহাটীৰ সৰজু দাস আৰু ৰাণী শৰ্মাই বন্ধন বেংকৰ পৰা লোন লৈ আৰম্ভ কৰিছিল একোখনকৈ সৰু দোকান এতিয়া এখনৰ পৰা তিনিখনকৈ দোকান গঢ়িবলৈ তেওঁলোক সক্ষম হৈছে চৰাইদেউ জিলাৰ চলাপথাৰ শ্যামগাঁৱত পয়লেং আৰম্ভণি হ'ল পয়লেং ৰথোৎসৱৰ বিগত বৰ্ষৰ 24 আগষ্টত পৰিনিৰ্বাণ হতা মহাথেৰা ভান্তেৰ বিশেষ পদ্ধতিৰে সংৰক্ষিত কৰি ৰখা নচৰদে শনিবাৰে উসজ্জিত ৰথত তোলাৰ পিছত অহা 5 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰীয় মৰ্যাদাৰে সৎকাৰ কৰা হ'ব বাক্সাত শ্বহীদক চৰম অপহৰণ কৰা হৈছে মাওবাদীৰ আক্ৰমণত নিহত শ্বহীদৰ নামত উৎসৰ্গিত পথত আজিও নপৰিলে চপৰা মাটি অৱশেষত পথটো মেৰামতি কৰাৰ বাবে ওলাহিল ৰাইজ নিজে ভোট বৰ্জন কৰাৰ সিদ্ধান্ত লৈছে ৰাইজে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ অসমৰ যুৱকৰ চিঠি ৰেল মন্ত্ৰালয়ৰ লগতে নেডাৰলেণ্ডছস্থিত ভাৰতীয় দূতাবাসলৈ গ'ল যুৱকজনৰ চিঠি ৰেল যাত্ৰাত নিৰাপত্তা বিচাৰি পত্ৰ শিৱসাগৰৰ নান্তিদল বাইলুং গাঁৱৰ যুৱক ঋতুপৰ্ণ শইকীয়াৰ ৰাজধানী এক্সপ্ৰেছত হত্যাৰ বলি হৈছিল যুৱকজনৰ পিতৃ হিমাচল প্ৰদেশৰ চোলন জিলাত বিধ্বংসী অগ্নিকাণ্ড জ্বলি ছাই হ'ল এটা সুগন্ধি কাৰখানা ঘটনাত মৃত্যু ঘটিছে এগৰাকী শ্ৰমিকৰ আৰু ভয়ংকৰ অগ্নিকাণ্ডত আহত হৈছে আন কেইবাগৰাকীও শ্ৰমিক NDRF আৰু অগ্নি নিৰ্বাপক বাহিনীৰ দলে আহত শ্ৰমিকসহ মুঠ 41 গৰাকী লোকক উদ্ধাৰ কৰে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে এজন ঠিকাদাৰক ঘটনাক লৈ অব্যাহত আছে আৰক্ষীৰ তদন্ত কাৰখানাটোত আছিল প্ৰায় 56 গৰাকীকৈ শ্ৰমিক অগ্নিকাণ্ডৰ দীৰ্ঘ সময় নিৰুদ্দিষ্ট আন কেইবাগৰাকীও শ্ৰমিক অগ্নিকাণ্ডৰ পিছতে মৰঞ্জা মহিলা শ্ৰমিকৰ জুয়ে চালি ধৰাৰ পিছত হাহাকাৰ লাগিছিল গোটেই কাৰখানাটোত অঘটনৰ পৰা বাচিবলৈ কাৰখানাটোৰ শিখৰৰ টিনপাতৰ পৰা তললৈ জাপ দিছিল বহুকেইগৰাকী মহিলা শ্ৰমিকেও যুৱতী পলুৱাই নিয়া কেন্দ্ৰ কৰি বিহালীত উত্তেজনা সৃষ্টি হৈছিল ঘৰলৈ ঘূৰি যাবলৈ অমান্তি হোৱা যুৱতীগৰাকীক লৈ এই পৰিস্থিতি শুকুৰবাৰে একাংশ লোকে থানাতে আক্ৰমণ কৰিছিল যুৱতীগৰাকীৰ প্ৰেমিকক মৰাবাৰী গ্ৰাম্য চিকিৎসালয়ত আজব এক ঘটনা চিকিৎসালয়খনৰ পৰ্যাপ্ত পোহৰ নথকাত অভিযোগ উত্থাপন হৈছে মোবাইল টৰ্চৰ পোহৰতে চলে ৰোগীৰ চিকিৎসা পৰ্যন্ত বিভাগীয় গাফিলতিৰ ভুল ফল ভুগিবলগীয়া হৈছে সাধাৰণ লোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এতিয়া পৰ্যটকৰ অন্যতম আকৰ্ষণ হৈ পৰিছে সোণালী বাঘ কিছুদিনৰ পৰা পৰ্যটকৰ সন্মুখত সহজে ধৰা দিছে সোণালী বাঘে আৰু এইবাৰ বাগৰি বনাঞ্চলৰ বাগৰি জেং এলেকাত সোণালী বাঘ দেখাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ মেৰাপানীৰ তেলিখাল হিৰিম্বানগৰ ক্ষেত্ৰৰ তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে আপচুৰ কেন্দ্ৰীয় প্ৰতিনিধি অভিৱৰ্তন শনিবাৰে দ্বিতীয় দিনা কাৰ্যসূচীত পতাকা উত্তোলন আৰু শ্বহীদ তৰ্পণ কাৰ্যসূচী সম্পন্ন কৰা হয় নানা সমস্যাৰে জৰ্জৰিত গহপুৰ ছয়দুৱাৰ শিক্ষা খণ্ডৰ অন্তৰ্গত একাংশ প্ৰাথমিক বিদ্যালয় শিক্ষাৰ্থীৰ অনুপাতে নাই শিক্ষক আন্তঃগাঁথনিৰো অভাৱ একাংশ বিদ্যালয়ত গহপুৰ পূব কলমপুৰ প্ৰাথমিক বিদ্যালয়ত শিক্ষাৰ্থীৰ অনুপাতে শিক্ষয়িত্ৰী মাথো দুগৰাকীহে আছে অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান 73 গৰাকী কনিষ্ঠ অভিযন্তা পদৰ প্ৰাৰ্থী প্ৰদান কৰা হ'ল নিযুক্তি পত্ৰ পি ডব্লিউ ডি কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হয় নিযুক্তি পত্ৰ প্ৰদান কাৰ্যসূচী
মনকাসৰ সমষ্টিৰ খুপাতিয়া পাব্লিক হাই স্কুলৰ খেলপথাৰত এআইডিএফৰ এখন জনসভা জনসভাৰ বিৰোধী কংগ্ৰেছ আৰু বিজেপি কুৰধাৰ সমালোচনা কৰিলে সাংসদ বদৰদিন আজমলে সভা সমবেত হৈছে প্ৰায় 5000 লোক গণোৎসৱ সমাগত 5 ফেব্ৰুৱাৰীৰ পৰা দুদিনীয়াকৈ গোৱালপাৰা জিলাত অনুষ্ঠিত হ'ব গণোৎসৱ আৰু ইতিমধ্যে গণোৎসৱক লৈ বিদ্যালয়সমূহত ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে 1941 চনতে স্থাপিত এছিয়াৰ দ্বিতীয় বৃহত্তম ৰেশম পামত সম্প্ৰতি গুৰুতৰ সমস্যা দেখা দিছে চৰকাৰ সংশ্লিষ্ট বিভাগৰ অৱহেলাৰ বাবে অস্তিত্বৰ সংকটত ভুগিছে এতিয়া গৰিহাগৰ চৰকাৰী ৰেশম পাম বিশ্ব শান্তি আৰু ভাতৃত্ববোধৰ বাবে বিশেষ দোৱা শুনাপুৰত বিশাল ৱালছু দোৱা মেহফিল সম্পন্ন হল শুকুৰবাৰে শুনাপুৰত ডিমৰীয়া শুনাপুৰ আঞ্চলিক জমিয়ত উলেমাৰ উদ্যোগত কামৰূপ মহানগৰ জিলা জমিয়ত উলেমা আৰু স্থানীয় ৰাইজৰ সহযোগতে কাৰ্যসূচীৰ আয়োজন কৰা হৈছে 25 লাখ ভক্তরে 9 ফেব্রুয়ারির পর দ্বিতীয় বৈকুণ্ঠ পুরীত পরিণত হব রঙিয়ার হাতীখলা পথারখন 700 বিঘা ভূমি খামরি শঙ্করদেব সংঘত 93 সংখ্যক অধিবেশনের প্রস্তুতি এতিয়া সম্পূর্ণ হয়েছে 308টা চৌকাৰে সাজু হয়েছে রাঁধনীশাল থাকিব লগতে 110টা শিবির একেলগে আহার গ্রহণ করব প্রায় 10,000 ভক্ত মহানগরীর ফরেস্ট গেট স্থিত ইন্ডিয়া কার্বন চৌহদত অনুষ্ঠিত করা হয় পরিবেশ সজাগতা কার্যসূচী প্রদূষণ নিয়ন্ত্রণ পরিষদর উদ্যোগত দিনজোড়া অনুষ্ঠিত করা হয় পরিবেশ সজাগতা কার্যসূচী অনুষ্ঠানত কেইবাখনো শিক্ষা অনুষ্ঠানের শিক্ষার্থী ভাগ লয় পথ সুরক্ষা অভিযান সিএনএন নিউজ 18 বিশেষ কার্যসূচী অনুষ্ঠানত কেইবাগৰাকী ব্যক্তির অংশগ্রহণ অনুষ্ঠানত বিগ বি অমিতাভ বচ্চনের অংশগ্রহণ করলে কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারিয়ে সাংসদ দিলীপ শইকীয়াৰ বিৰুদ্ধে সৰব হৈছে কোচ ৰাজবংশী সন্মিলন তামুলপুৰৰ 5খন জিলাৰ কোচ ৰাজবংশী সন্মিলনীৰ সংবাদ মেল সাংসদ দিলীপ শইকীয়া কোচ ৰাজবংশী জনগোষ্ঠী কৰা অপমানৰ পুতক তুলিবলৈ সাজু হৈছে কোচ ৰাজবংশী সন্মিলনী ৰাষ্ট্ৰ প্ৰেক্ষাপটত উজ্জ্বলিছে অসম সন্তান ঋতুপৰ্ণ ৰয় কেন্দ্ৰীয় চৰকাৰে অনুষ্ঠিত কৰা বীৰগাথা প্ৰতিযোগিতাত বিজয় খিতাপ অৰ্জন কৰিছে মহানগৰী ঋতুপৰ্ণ ৰয়ে ৰক্ষা মন্ত্ৰণালয় প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ উদ্যোগত অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাখন প্রধানমন্ত্রীর আগমনের পূর্বে রাজ্যিক বিজেপির এখন সংবাদমেল আছিল বিজেপি সরকারের উন্নয়নের খতিয়ান দাঙি ধরলে বিজেপি আর কংগ্রেসের দিনত যদরে উন্নয়ন হয়েছিল তার দুগুণ বিজেপি সরকারের বাজেটত ধার্য করা হয়েছিল বলে মন্তব্য পবিত্র মার্ঘেরিটা করেছে বিপিএফর পুনঃ শাসনলৈ অনার বাবে সর্বধর্ম প্রার্থনা অনুষ্ঠিত হল কোকরাঝারের জানাগাঁও খেলপথারের বিপিএফ দলে সর্বধর্ম প্রার্থনা সভার আয়োজন করে সর্বধর্ম প্রার্থনা সভার পিছতে অনুষ্ঠিত হয় নির্বাচনী জনসভা গুৱাহাটীৰ প্ৰেছ ক্লাবত আনিছ উজ জামানক বিশেষ সম্বৰ্ধনা জনোৱা হ'ল উৰিষ্যাৰ সম্বলপুৰ বিশ্ববিদ্যালয়ৰ প্ৰদান কৰা গংগাধৰ মেহৰ ৰাষ্ট্ৰীয় কাব্য বঁটা 24ৰ লগতে জন্মদিন উপলক্ষে সম্বৰ্ধনা আৰু অভিনন্দন কাৰ্যসূচী চৰাইদেউ জিলাৰ ককিলাচু গাঁৱত ধোলা দেউধাই বংশাৱলী সমাৰোহ অনুষ্ঠিত কৰা হ'ল আৰু শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে সমাৰোহৰ আয়োজন এইবাৰ দ্বিতীয়বাৰৰ বাবে আয়োজন কৰা হৈছে বংশাৱলী সমাৰোহ হেলিকপ্টাৰযোগে নলবাৰীত উপস্থিত হয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পিছু হাজৰিকা প্ৰধানমন্ত্ৰী মোদীৰ সভাৰ পূৰ্বে নলবাৰীত অংশ লৈ প্ৰস্তুতিৰ বুজ লৈছিল মন্ত্ৰী দুয়োগৰাকী একেলগে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ